ভালনে? মই আৰতি আৰু আমি অসমৰ কামাখ্যাত থাকো। মামিছ নেম ইজ আৰতি এণ্ড উই লিভ ইন কামাখ্যা আসাম। মোৰ এখন সৰু গিফ্ট শ্বপ আছিল, কিন্তু বেছি বস্তুৰ বাবে মোৰ হাতত পইচা নাছিল। শ্বি হেড আ স্মল গিফ্ট শ্বপ বাট ফৰ মোৰ আইটেমছ শ্বি নিডেড মোৰ মানি। পিছত মই বন্ধন বেংকৰ পৰা লোন ললোঁ, বহুত ধৰণৰ বস্তু ৰাখিলোঁ, বিজয়ক মল ৰোডৰ স্কুললৈও পঠিয়ালোঁ। চ' মাম্মী টুক আ লোন ফ্ৰম বন্ধন বেংক, কেপ্ট মোৰ আইটেমছ এণ্ড চেণ্ড মি টু দি স্কুল ইন মল ৰোড। মই ইংৰাজীত কথা ক'ব নোৱাৰোঁ, কিন্তু আপোনালোকৰ সহায়ত সি পাৰে, সেয়ে মোৰ তৰফৰ পৰা সি আপোনালোকক কৈছে থেংক ইউ। মাম্মি কান্ট স্পীক ইংলিছ বাট বিকজ অফ ইউ আই কেন, চ' ফ্ৰম হাৰ ছাইড আই ৱান্ট টু ছে থেংক ইউ। जो बंधन बैंक के साथ अकाउंट खोलता है उसे मिलती है एक मॉडर्न बैंक की सारी फैसिलिटीज और जरूरतमंद परिवारों का भला करने का मौका। बंधन बैंक, आपका भला सबकी भलाई।